Hello everyone, welcome back to my YouTube channel. প্ৰথমে সকলোকে দুৰ্গা পূজাৰ অলে শুভকামনা জ্ঞাপন কৰিলোঁ। আজি মহা অষ্টমী আৰু অষ্টমীৰ দিনাখন যাবলৈ বিচাৰিছোঁ গুৱাহাটীৰ কেইখনমান পূজালৈ। তেনেহ'লে ব্লগ দেৰি নকৰোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো শেষ হোৱালৈকে চাই থাকিব। এতিয়া আমি এতিয়া গৈ আছোঁ গণেশগুৰিলৈ, ভিডিঅ'টো চাই থাকোঁ। এতিয়া আহি পালোঁ গণেশগুৰি। গণেশগুৰি পূজা মণ্ডপৰ ভিতৰলৈ গৈ আছোঁ। এইখিনিতে এটি বিশেষ কথা কওঁ, যিহেতুকে বৰ্তমান কৰোণাৰ সময় চলি আছে, সেইবাবে সকলোৱে যাতে কৰোণা মহামাৰীৰ বিশেষ নীতি নিয়মসমূহ পালন কৰি পূজা মণ্ডপসমূহলৈ আহে, লগতে মাস্ক আৰু চেনিটাইজাৰ ব্যৱহাৰ কৰি থাকে। এতিয়া পূজা মণ্ডপৰ ভিতৰলৈ সোমাই গৈছোঁ। এয়া গণেশগুৰি পূজা মণ্ডপ। এতিয়া ইয়াৰ পৰা ওলাই গৈ আমি যাম বেলতলা। ভিডিঅ'টো চাই থাকিব। এয়া আহি পালোঁ বেলতলা পূজা মণ্ডপ, লক্ষী মন্দিৰ। ভিতৰলৈ সোমাই গৈ আছোঁ। পূজা চাবলৈ ওলালোঁ নতুন কাপোৰ পিন্ধি লৈ। এয়া দেখিবলৈ পাইছে বেলতলা লক্ষী মন্দিৰ। ভিতৰখন চাওক, খুবেই ধুনীয়া কৰি সজাই তুলিছে। এয়া বেলতলা লক্ষী মন্দিৰৰ পূজা মণ্ডপটো দেখিবলৈ পাইছে, খুবেই ধুনীয়া কৰিছে। এতিয়া ইয়াৰ পৰা বাহিৰলৈ ওলাই যাম। বাহিৰত কেইখনমান খুবেই ভাল ভাল দোকান দেখিছোঁ, দোকানকেইখনলৈ যাওক। এতিয়া আমি গোলা খাবলৈ সোমাইছোঁ। আপোনালোকক দেখাই যাওঁ গোলা কিদৰে বনায়, চাই থাকিব ভিডিঅ'টো। আচলতে গোলাৰ ভিডিঅ'টো এইকাৰণে বনাইছোঁ, মই খুবেই ভাল পাওঁ, দেখিবলৈ খুব ধুনীয়া লাগে তেওঁলোকে যিদৰে বনায়, সেইবাবে আপোনালোককো দেখুৱালোঁ। সেয়া এখেতসকলে খোৱাত ব্যস্ত। গোলা খাই আমি ওলাই আহিলোঁ। এতিয়া আমি লতাশিল ফিল্ডত যাম। ভিডিঅ'টো আপোনালোকে চাই থাকিব। সেয়া আহি পালোঁ লতাশিল ফিল্ড। সেয়া চাওক লতাশিলৰ পূজা মণ্ডপ। যিহেতুকে কৰোণাৰ সময় বিশেষ একো কৰা নাই, এয়া দেখিবলৈ পাইছে ফিল্ডখন গোটেই খালী, অকল পূজা মণ্ডপটো আৰু দুই এখন দোকান আছে। বিশেষ চাব লগা একো নাই বাবে আমি ইয়াৰ পৰা ওলাই গৈ এতিয়া যাম বিষ্ণুপুৰ, সেইবাবে আমি ইয়াৰ পৰা ওলাই আহিলোঁ। এতিয়া এতিয়া গৈ আছোঁ, ভিডিঅ'টো চাই থাকক। এয়া আহি পালোঁ বিষ্ণুপুৰ পূজা মণ্ডপ। গাড়ীখন পাৰ্ক কৰি আমি ভিতৰলৈ সোমাই যাম। এয়া চাই থাকক
আমি ভিতরতে সোমাবলৈ ওলাইছো বিষ্ণুপুৰ পূজা মণ্ডপটো ইয়াতে খুবই ভাল এটা মেসেজ দিছে করোনা মহামারীর কারণে এয়া চাওক ভিতরলৈ সোমাই গৈছো দেখিবলে পাইছে খুব ধুনিয়াকে সজাইছে তেখেতসকলে আর এইখন বিষ্ণুপুরের পূজা মণ্ডপখন ভিতরলৈ সোমাই আহি আৰু এয়া আছিল আজি ভিডিও যদি ভিডিওটো ভাল পালে তেনে লাইক শ্বেয়াৰ কৰিব আৰু যদি আপুনি চেনেলটো প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ন'টিফিকেশ্যনবোৰ আগতীয়াকৈ লাভ কৰে ধন্যবাদ